নমস্কাৰ ছাৰ বাইদেউসকল, স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ আজিৰ এটা নতুন ভিডিঅ'লৈ। এই ভিডিঅ'টিত মই আপোনালোকক দেখুৱাম আপোনালোকে কেনেদৰে বিদ্যাঞ্জলি 2.0 কাৰ্যসূচীত ভলেণ্টিয়াৰ ৰেজিষ্ট্ৰেশ্যন কৰিব। আপোনালোকে নিশ্চয়কৈ গম পায় যে আজিৰ পৰা প্ৰায় 9-10 মাহ পূৰ্বে কেন্দ্ৰীয় চৰকাৰে বিদ্যাঞ্জলি নামৰ এটি কাৰ্যসূচী আৰম্ভ কৰিছিল আৰু এই ক্ষেত্ৰত বিদ্যাঞ্জলি পৰ্টেলত প্ৰত্যেকখন বিদ্যালয়কে ৰেজিষ্টাৰ কৰিবলৈ দিয়া হৈছিল আৰু ইতিমধ্যে চাগে আপোনালোকে নিজৰ স্কুলখন বিদ্যাঞ্জলি পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰিছেও আৰু এতিয়া বৰ্তমান চৰকাৰৰ ফালৰ পৰা বিদ্যাঞ্জলি 2.0 পৰ্টেলত ভলেণ্টিয়াৰ ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ দিয়া হৈছে। আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে মই আপোনালোকক দেখুৱাম আপোনালোকে কেনেদৰে বিদ্যাঞ্জলি পৰ্টেলত ভলেণ্টিয়াৰ ৰেজিষ্ট্ৰেশ্যন কৰিব। গোটেইখিনি কথা মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম। তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি শেষলৈকে সম্পূৰ্ণকৈ চাব। বিদ্যাঞ্জলি পৰ্টেলত আপোনালোকে ভলেণ্টিয়াৰ ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ হ'লে প্ৰথমতে আপোনালোকে গুগল ক্ৰম ব্ৰাউজাৰলৈ যাব আৰু নতুবা যিকোনো ব্ৰাউজাৰত আপুনি বিদ্যাঞ্জলি বুলি চাৰ্চ কৰি দিব আৰু চাৰ্চ কৰাৰ পিছত আপোনালোকে এনেকুৱাকৈ দেখা পাব। ইয়াতে আপোনালোকে দেখা পাইছে তলৰ পিনে আপোনালোকে চালে দেখা পাব ইয়াতে আছে স্কুল ৰেজিষ্ট্ৰেশ্যন আৰু তাৰ তলতে আছে ভলেণ্টিয়াৰ ৰেজিষ্ট্ৰেশ্যন। ইয়াতে আপোনালোকে স্কুল ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি নিজৰ বিদ্যালয়খন ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে আৰু আপোনালোকে ভলেণ্টিয়াৰ ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ হ'লে যিটো ভলেণ্টিয়াৰ ৰেজিষ্ট্ৰেশ্যন বোলা অপশ্যন আছে তাত আপোনালোকে ক্লিক কৰি দিব আৰু তাত ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱাকৈ পেজ এখন খোল খাব আৰু ইয়াতে আপোনালোকে ওপৰৰ পিনে দেখা পাইছে ভলেণ্টিয়াৰ ৰেজিষ্ট্ৰেশ্যন আৰু ইয়াতে কেইবাটাও অপশ্যন আছে। ইণ্ডিভিজুৱেল ভলেণ্টিয়াৰ ফ্ৰম ইণ্ডিয়া, ভলেণ্টিয়াৰ, NRI, PIO, NGO আৰু অৰ্গেনাইজেশ্যন। আপোনালোকে নিশ্চয়কৈ জানে যে কোনোবাই যদি ভলেণ্টিয়াৰ হ'ব বিচাৰে তো তেতিয়াহ'লে তেওঁ ইণ্ডিভিজুৱেলো হ'ব পাৰে বা NGO হ'ব পাৰে বা অৰ্গেনাইজেশ্যনো হ'ব পাৰে আৰু নতুবা NRI হ'ব পাৰে। আৰু এই ক্ষেত্ৰত আপোনালোকে যিজনক ভলেণ্টিয়াৰ হিচাপে ইয়াতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰিছে তো এই ক্ষেত্ৰত আপোনালোকে গোটেইকেইটা অপশ্যনৰ ভিতৰত যিটো অপশ্যন হয় সঠিক হয় তো সেইটো চিলেক্ট কৰি ল'ব। আৰু ইয়াতে ভলেণ্টিয়াৰ বুলি ক'লে বিদ্যালয়খনৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী বা বিদ্যালয়খনৰ যিকোনো শুভাকাংক্ষীও হ'ব পাৰে আৰু ইয়াতে মই আপোনালোকক ইণ্ডিভিজুৱেল ভলেণ্টিয়াৰ ফ্ৰম ইণ্ডিয়া তো এইটো কৰি দেখুৱাবলৈ ওলাইছোঁ। তো এইটো আপোনালোকৰ চিলেক্ট হৈয়ে থাকিব আৰু যদি আপুনি সলাব বিচাৰে তো কাষত থকা গোল চিনটোত আপুনি ক্লিক কৰি দিলে সলনি হৈ যাব আৰু ইয়াৰে ঠিক তলতে আপোনালোকে দেখা পাইছে ফুল নেম আৰু ইয়াতে আপোনালোকে যিজন ব্যক্তিক ভলেণ্টিয়াৰ হিচাপে ৰেজিষ্ট্ৰেশ্যন কৰাবলৈ ওলাইছে তো তেওঁৰ নামটো ইয়াতে লিখি দিব আৰু তাৰ তলতে আছে ইমেইল, ইয়াতে তেখেতৰ ইমেইল আইডিটো লিখি দিব। তাৰপিছত আছে ষ্টেট, তো ষ্টেটটো আপোনালোকে চিলেক্ট কৰি দিব আৰু তাৰপিছত আছে ডিষ্ট্ৰিক্টখনো আপোনালোকে চিলেক্ট কৰি দিব। ডিষ্ট্ৰিক্টখন চিলেক্ট কৰাৰ পিছত কাণ্ট্ৰি কোড থাকিব, ইয়াতে আপোনালোকৰ কৰিবলগীয়া একো নাই, ইয়াতে ইণ্ডিয়া চিলেক্ট হৈয়ে থাকিব আৰু তাৰপিছত আছে মোবাইল নম্বৰ, ইয়াতে আপোনালোকে তেখেতৰ মোবাইল নম্বৰটো বহুৱাই দিব আৰু মোবাইল নম্বৰটো বহুৱাৰ পিছত ইয়াতে আপুনি গেট OTPত ক্লিক কৰি দিব আৰু গেট OTPত ক্লিক কৰাৰ পিছত তেখেতৰ মোবাইল নম্বৰলৈ এটা OTP যাব আৰু সেই OTPটো ইয়াতে যিটো আপোনাৰ বক্স আছে এণ্টাৰ ইউৰ OTP তো তাত বহুৱাই দিব আৰু বহুৱাই দিয়াৰ পিছত তলত যিখিনি ডিক্লেৰেশ্যন আছে তো কাষত থকা স্কোৱাৰ যিটো চিন আছে তো সেই চিনটোত ক্লিক কৰি দিব বা এবাৰ টাচ কৰি দিব আৰু তাৰপিছত ৰেজিষ্টাৰত ক্লিক কৰি দিব আৰু ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱাকৈ দেখা পাব আৰু ইয়াতে আপোনালোকে দেখা পাইছে দ্য ভলেণ্টিয়াৰ ৰেজিষ্টাৰ্ড ছাকচেছফুলি, অৰ্থাৎ আপুনি যিজন ব্যক্তিক ভলেণ্টিয়াৰ হিচাপে ৰেজিষ্ট্ৰেশ্যন কৰিছিল তো তেখেতৰ ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল হৈছে। তো এনেকুৱাকৈ আপোনালোকে ভলেণ্টিয়াৰ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে, কিন্তু এইখিনি কৰা মানে আপোনালোকৰ কামখিনি শেষ হৈ যোৱা নাই। ইয়াৰ পিছত আপোনালোকে তলৰ পিনে এটা অপশ্যন পাব লগ ইন। এতিয়া আপোনালোকে তেখেতৰ মোবাইল নম্বৰ আৰু পাছৱৰ্ডেৰে লগ ইন কৰিব লাগিব বিদ্যাঞ্জলি পৰ্টেলত আৰু তাৰ কাৰণে যিহেতু বৰ্তমানলৈকে পাছৱৰ্ড জেনেৰেট কৰা হোৱা নাই তো সেই ক্ষেত্ৰত আপোনালোকে কৰিব পাৰে যে ওপৰত তেখেতৰ মোবাইল নম্বৰটো বা ইমেইল আইডিটো বহুৱাই দিব আৰু তাৰপিছত তলত যিটো অপশ্যন আছে ইউজ OTP এজ পাছৱৰ্ড তো তাত আপোনালোকে ক্লিক কৰি দিব আৰু তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে গেট OTP বুলি এটা অপশ্যন পাব, তাত ক্লিক কৰি দিব আৰু তাত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে দেখা পাইছে ওৱান টাইম পাছৱৰ্ড OTP হেজ বিন চেণ্ড টু ইউৰ মোবাইল নম্বৰ এণ্ড ৰেজিষ্টাৰ্ড ইমেইল, অৰ্থাৎ আপোনালোকৰ যিটো মোবাইল নম্বৰ ইউজ কৰিছিল তো সেই মোবাইল নম্বৰটো আৰু লগতে তেখেতৰ যিটো ইমেইল আইডি দিছিল সেই ইমেইল আইডিটোলৈ এটা OTP যাব আৰু সেই OTPটো আপোনালোকে ওপৰত যিটো বক্স দেখা পাইছে এণ্টাৰ ইউৰ OTP তাত আপোনালোকে ভৰাব লাগিব আৰু ভৰোৱাৰ পিছত তলত যিটো কেপচা দেখা পাইছে সেই কেপচাটো ইয়াতে আপোনালোকে লিখি দিব লাগিব আৰু লিখাৰ পিছত তলত যিটো চাইন ইন বাটন আছে তো তাত আপোনালোকে ক্লিক কৰি দিলে চাইন ইন হৈ যাব।
আৰু তাৰ পিছত সাইন ইন বা লগ ইন হোৱাৰ পিছত ইয়াতে আপোনালোকে দেখা পাব মাই একাউণ্ট বুলি দেখা পাব আৰু তাৰ তলতে আপোনালোকে দেখা পাইছে উপছ ইউৰ প্ৰফাইল ইজ ইনকমপ্লিট, ইউ নিড টু কমপ্লিট ইউৰ প্ৰফাইল টু প্ৰচিড ফাৰ্ডাৰ। অৰ্থাৎ আপোনালোকৰ প্ৰফাইলটো বৰ্তমান ইনকমপ্লিট হৈ আছে, আপুনি আৰু কিছু তথ্য দিব লাগিব বা তেখেতৰ কিছু ডাটা ইয়াতে এণ্টাৰ কৰিব লাগিব আৰু তাৰ পিছতহে তেখেতৰ যিটো ভলেণ্টিয়াৰ হিচাপে প্ৰফাইল আছিল সেই প্ৰফাইলটো কমপ্লিট হ'ব। তো ইয়াতে আপুনি কেইবাটাও অপশ্যন দেখা পাব। ইয়াতে আপোনালোকে দেখা পাইছে ডেছবৰ্ড, ছাৰ্ভিচ এক্টিভিটিজ, এছেছ, মেটেৰিয়েল ইকুইপমেণ্ট, মেনেজ প্ৰিফাৰেঞ্চ, ন'টিফিকেশ্যনছ, প্ৰফাইল, ৰিছেট পাছৱৰ্ড আৰু লগ আউট। আৰু ইয়াৰে যদি আপুনি একেবাৰে তলৰ পিনে যায় তেতিয়া তাত মাই একাউণ্ট বুলি দেখা পাব আৰু তাৰ তলতে আছে প্ৰফাইল পিকচাৰ। ইয়াতে আপোনালোকে তেখেতৰ ফটো এখন ইয়াতে প্ৰফাইল পিকচাৰ হিচাপে দিব পাৰে আৰু ইয়াতে তলৰ পিনে লিখাই আছে অনলি PNG JPEG এলাউড এণ্ড 2 MB মেক্সিমাম চাইজ। অৰ্থাৎ আপুনি যিখন ফটো দিব সেই ফটোখন PNG বা JPEG ফৰ্মেটত থাকিব লাগিব আৰু লগতে 2 MBতকৈ বেছি হ'ব নোৱাৰিব। আৰু ইয়াতে আপোনালোকে যিটো চুজ ফাইল অপশ্যন দেখা পাইছে তো তাত ক্লিক কৰি আপোনাৰ ফোনৰ গেলাৰীৰ পৰা তেখেতৰ ফটো এখন আগতে লৈ থ'ব আৰু সেই ফটোখন আপুনি যিটো চাইজ দিয়া হৈছে 2 MB সেই চাইজ মতে আপোনালোকে ইয়াতে আপলোড কৰি দিব। আৰু তাৰপিছত তলতে আপুনি তেখেতৰ নামটো দেখা পাব, ইমেইল আইডিটো দেখা পাব, মোবাইল নম্বৰ দেখা পাব, ডেট অফ বাৰ্থ দেখা পাব। ইয়াৰে কিছু সংখ্যক তথ্য যিহেতু আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত দিছিল তো ইয়াৰে কিছু কথা ইয়াতে উল্লেখ থাকিব, তেখেতৰ নাম বা মোবাইল নম্বৰ এনেকুৱাকৈ গোটেই কিছু কথা ইয়াতে উল্লেখ থাকিব। ডেট অফ বাৰ্থটো আপোনালোকে চিলেক্ট কৰি দিব লাগিব আৰু তাৰপিছত জেণ্ডাৰ আছে, তাৰপিছত এডুকেশ্যনেল কোৱালিফিকেশ্যন চিলেক্ট কৰি দিব, তাৰপিছত আছে ষ্টেট, ডিষ্ট্ৰিক্ট, তাৰপিছত পোষ্টেল কোড আৰু এমপ্লয়ড ষ্টেটাছ আছে। তো এই গোটেইখিনি কথা আপোনালোকে চিলেক্ট কৰি দিব। তেখেতৰ ক্ষেত্ৰত যিখিনি কথা প্ৰযোজ্য হয় সেইখিনি কথা আপোনালোকে চিলেক্ট কৰি দিব। আৰু তাৰপিছত আছে ছাপৰ্টিং URL ফৰ এৰিয়া অফ ইণ্টাৰেষ্ট। তো এইখিনি আপুনি নিদিলেও কথা নাই। তাৰপিছত আছে পাৰ্মানেণ্ট এড্ৰেছ, তেখেতৰ পাৰ্মানেণ্ট এড্ৰেছটো দি দিব। তাৰপিছত যদি তেখেতৰ কিবা ৱৰ্ক এক্সপিৰিয়েঞ্চ আছে সেইখিনি আপুনি ইয়াতে 500টা শব্দৰ ভিতৰত উল্লেখ কৰিব পাৰে। আৰু তাৰপিছত আছে হেজ ভলেণ্টিয়াৰ এক্সপিৰিয়েঞ্চ। ইয়াতে দুটা অপশ্যন পাব, ন' আৰু য়েছ। তো ইয়াৰে যিটো তেখেতৰ যদি ভলেণ্টিয়াৰ হিচাপে কিবা এক্সপিৰিয়েঞ্চ আছে তো য়েছ দিব আৰু যদি নাই তেতিয়াহ'লে ন' দিব। আৰু তাৰ ঠিক তলতে পাব প্ৰুফ অফ আইডেণ্টিটি। ইয়াতে কেইবাটাও অপশ্যন আছে, পাছপোৰ্ট নম্বৰ, ড্ৰাইভিং লাইচেঞ্চ নম্বৰ, ভোটাৰ ID কাৰ্ড নম্বৰ, পান কাৰ্ড নম্বৰ আৰু আধাৰ কাৰ্ড নম্বৰ। ইয়াতে আপোনালোকে যিটো দিব বিচাৰে তাত আপোনালোকে কাষত থকা যিটো বক্স আছে কাষত সেই বক্সটোত আপোনালোকে ক্লিক কৰি দিব। আৰু ইয়াৰে কাষত থকা বক্সটোত আপোনালোকে যিটো বক্সতে ক্লিক কৰিব, পান কাৰ্ডে হওক বা আধাৰ কাৰ্ডে হওক বা ভোটাৰ ID কাৰ্ডে হওক, তো ইয়াতে ক্লিক কৰাৰ লগে লগে তলত আপুনি আৰু এটা বক্স দেখা পাব। এইখিনি কথা মই আপোনালোকক দেখুওৱা নহ'ল। তো তাত আপোনালোকে নাম্বাৰটো লিখি দিব লাগিব ID কাৰ্ডখনৰ আৰু তাৰ তলত যিটো ছাবমিট বাটন আছে তাত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে এনেধৰণে দেখা পাব প্ৰফাইল আপডেটেড ছাকচেছফুলি। অৰ্থাৎ তেখেতৰ প্ৰফাইলটো আপডেট হৈ গ'ল। তো ছাৰ বাইদেউসকল এনেধৰণেৰে আপোনালোকে নিজৰ বিদ্যালয়ৰ কাৰণে বিদ্যাঞ্জলি পৰ্টেলত ভলেণ্টিয়াৰ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। ইয়াৰ পিছত তেখেতৰ ভলেণ্টিয়াৰ হিচাপে বিভিন্ন কাম আছে যদিও সেইখিনি কথা মই ইয়াতে আপোনালোকক দেখুওৱা নাই, সেইখিনি পিছে পৰাও দেখা যাব বা পিছে পৰাও কৰিব পাৰিব। কিন্তু বৰ্তমানে আপোনালোকে কৰিবলগীয়া কামখিনি হৈছে যে আপোনালোকে বিদ্যাঞ্জলি পৰ্টেলত প্ৰত্যেকখন বিদ্যালয়ৰ কাৰণে ভলেণ্টিয়াৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু এনেধৰণে আপোনালোকে বিদ্যাঞ্জলি পৰ্টেলত নিজৰ বিদ্যালয়ৰ কাৰণে ভলেণ্টিয়াৰ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। তো ছাৰ বাইদেউসকল আজিৰ এই ভিডিঅ'টিত আপোনালোকৰ কাৰণে এইখিনিয়ে লৈ আহিলোঁ। তো যদি ভিডিঅ'টি ভাল লাগিছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু ভৱিষ্যতেও এনেকুৱা বিভিন্ন ধৰণৰ ভিডিঅ' পাই থকাৰ কাৰণে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।